দিনৰ 11 বাজিল, হাস্পাতালত ডাক্তৰ নাই। হাস্পাতালৰ বাৰান্দাত ৰোগীৰ বুন্দাপৰ। চৰকাৰী চিকিৎসালয়ত এনেকৈ চলি আছে কাম কাজ। এখন মৈৰাবাৰীৰ সমূহীয়া স্বাস্থ্য কেন্দ্ৰ, পুৱাৰ পৰা ৰোগীৰ ভিৰ লাগিছে স্বাস্থ্য কেন্দ্ৰটোত। দূৰ দূৰণিৰ পৰা অহা ৰোগীয়ে বাৰান্দাতে বুন্দাপৰ দিছে ডাক্তৰ অহালৈ। 9 বাজিল 10 বাজিল ডাক্তৰ নাহিল। অৱশেষত বেগ এটা লৈ 11 বজাত স্বাস্থ্য কেন্দ্ৰত প্ৰৱেশ ঘটিল ডাক্তৰৰ। লগে লগে আগৰে পৰা ৰৈ থকা সাংবাদিকক দিলে ৰেডিমেড উত্তৰ। ইনচাৰ্জক কৈ থৈছোঁ এইবাৰ ডাক্তৰে হাত দিলে সাংবাদিকৰ কেমেৰা। ডাক্তৰ নগেন দিহিঙীয়াই বাধা দিলে সাংবাদিকক বাতৰি পৰিৱেশন কৰাত। ইয়াকে লৈ হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হয় সমূহীয়া স্বাস্থ্য কেন্দ্ৰটোত। সাংবাদিকৰ দলটোৰ সৈতে তৰ্কাতৰ্কি লাগে চিকিৎসক নগেন দিহিঙীয়াৰ। ডাক্তৰ নগেন দিহিঙীয়াৰ দাবী কৰা অনুসৰি ইনচাৰ্জৰ পৰা হেনো আগতীয়াকৈ অনুমতি লৈ পলমকৈ আহিছিল তেওঁ। কিন্তু কিমান সঁচা সেয়া এতিয়াও নিশ্চিত হোৱা নাই। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।